गोलाघाट में शिवरात्रि का जश्न। देश के अन्य भागों की तरह आज गोलाघाट के विभिन्न भागों में शिव मंदिरों में भी उत्सव मनाया जा रहा है। देवाधिदेव महादेव की पावन शिवरात्रि के अवसर पर सुबह से ही मंदिरों में भारी भीड़ उमड़ पड़ी, क्योंकि इस साल कोरोना की रफ्तार थोड़ी कम है। पिछले दो सालों से कोरोना की वजह से महाशिवरात्रि और अन्य भी त्योहार नहीं मनाए जा रहे थे, लेकिन इस बार कोरोना की रफ्तार कम होने की वजह से शिवरात्रि को धूमधाम से मनाया जा रहा है। साथ ही साथ महादेव के भक्त महादेव पर दूध चढ़ाकर और घुटने टेकते हुए नजर आ रहे हैं और लोग इस बीमारी से अर्थात कोरोना और ओमिक्रॉन और बीमारियों से बचाव के लिए महादेव के सामने घुटने टेक रहे हैं। आज श्री श्री शिवरात्रि आपनलके जे उलो मालोरे এই চাৰিআলিত আচলতে পালন কৰা দেখাইছে, যথেষ্ট ৰাইজৰ সমাগম দেখা গৈছে। গতিকে ইয়াৰ অকণমান ইতিবৃত্তটো কেনেধৰণে আচলতে প্ৰতিষ্ঠা লাভ কৰিলে শিৱৰাত্ৰি ভাগ অকণমান ক'ব কাৰণে আপোনাক অনুৰোধ জনোৱা হ'ল। হয়, প্ৰথমতে আমি সমূহ ভাৰতবৰ্ষৰ ৰাইজলৈ শিৱৰাত্ৰি উলগ জনাইছোঁ। আমাৰ এই নৰাযোগী দোলাখৰীয়া এই ধুৰুক চাৰিআলি আমাৰ এই শিৱ মন্দিৰ ভাগ এনে বৰপুলিটি আমি ৰোপণ কৰা হৈছিলে 1997 চনত, আৰু ৰোপণ কৰা ব্যক্তিসকল আছিলে কেইজনমান স্বৰ্গীয় হ'ল। তেখেতলোকলৈ মই আজি প্ৰথমে শ্ৰদ্ধাঞ্জলি আগবঢ়াইছোঁ। স্বৰ্গীয় ভাইৰা গোহাঁই আৰু স্বৰ্গীয় সুৰেণ গগৈ, স্বৰ্গীয় প্ৰণৱজ্যোতি গগৈ ওৰফে বাবলু, স্বৰ্গীয় টুটু শইকীয়া আৰু লগতে আমাৰ জীৱিত থকা শ্ৰীযুত উমেশ্বৰ গগৈ বৰ্তমান জীৱিত আছে, তেখেতকো সন্মান জনাইছোঁ। আমাৰ 2003 চনৰ পৰা আমি থুলমূলীয়াকৈ প্ৰথম শিৱৰাত্ৰি আমি অনুষ্ঠিত কৰা হৈছিলোঁ। আজি আহি আহি এই অৱস্থা বহলভাৱে অনুষ্ঠিত হৈছে, আমি ইয়াত নথৈ আনন্দিত হৈছোঁ। আমাৰ এইটো আচলতে নিজৰ হেৰি নহয়, এইটো ভগৱানৰ এটা আশীৰ্বাদ। আমি নিজে বহলকৈ পাতিছোঁ বুলি আমি বহাই নকওঁ, গতিকে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আমাৰ বিভিন্ন প্ৰান্তৰ মানুহে ৰাস্তা কাষত কাৰণে আমাৰ সহযোগ আগবঢ়ায়, গতিকে আমি নথৈ আনন্দিত হৈছোঁ। আজি অদূৰ ভৱিষ্যতে ৰাইজৰ সমাগম যথেষ্ট বৃদ্ধি পোৱাৰ আশা আছে, বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে, গতিকে ভগৱানে কৰিলে যথেষ্ট সমাগম হ'ব। ধন্যবাদ। R9 ভাৰত, বিনোদ কুমাৰ নাথ, অসম।